ষ্টুডিঅ'ত মৰস্মিতা লংকা থানাত আত্মসমৰ্পণ হত্যাকাৰী ভাৰত সেনজুঙৰ হোজাই আৰক্ষীয়ে জিম্মাত লৈছে হত্যাকাৰী ভাৰতক ঘটনা সন্দৰ্ভত ধৃত হত্যাকাৰীৰে আৰক্ষীয়ে অব্যাহত ৰাখিছে জেৰা মাজনিশা সতীৰ্থ সন্তোষ ডাউলুং থাক হত্যা কৰিছিল মাজনিশা হোজাৰ থেবেলাগুৰি গাঁৱত সংঘটিত হৈছিল নৃশংস হত্যাকাণ্ড জ্যোতিকা কেম্প্ৰাই নামৰ মহিলাগৰাকীৰ ঘৰত সংঘটিত হৈছিল হত্যাকাণ্ড টুমপ্ৰেং অঞ্চলৰ সন্তোষ ডাউলুং থাল নামৰ যুৱকজনক তৰোৱালেৰে আক্ৰমণ চলাইছিল হত্যা ঘটনাত আহত হৈছে ঘৰটোৰ গৰাকী জ্যোতিকা কেম্প্ৰাই বৰ্তমান মহিলাগৰাকী চিকিৎসাধীন অৱস্থাত আছে ভাৰত সেনজুং নামৰ লোকজনে হত্যা কৰা সন্দেহ কৰা হৈছে ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰিছিল হত্যাকাৰীয়ে অৱশেষত কৰিছে আত্মসমৰ্পণ তেজপুৰ আৱৰ্তন ভৱনত সাংসদ ৰঞ্জিত দত্ত শোণিতপুৰ জিলাত বন্যাৰ্থক উপযুক্ত সাহায্য আগবঢ়োৱাৰ কথা উল্লেখ কৰিলে সাংসদগৰাকীয়ে ক্ষতিগ্ৰস্ত পৰ্যাপ্ত সুবিধা লাভ কৰিছে বুলি মন্তব্য কৰাৰ লগতে এইবাৰৰ বানৰ গহপুৰ অধিক ক্ষতিগ্ৰস্ত হোৱাৰ কথাও জনালে সাংসদগৰাকীয়ে মুখ্যমন্ত্ৰীৰ পথ পকীকৰণ আঁচনিৰ পথ নিৰ্মাণত বিসংগতি কোকৰাঝাৰ পৰ্বতঝোৰা মহকুমা সদৰ সংযোগী পথৰ দুৰৱস্থা সুপাৰী ঘাটৰ পৰা কাজিগাঁৱলৈ যোৱা 10 কিলোমিটাৰ পথৰ যোৱা ডেৰ বছৰে হোৱা নাই 20% কাম মহেশ কুমাৰ চানানী নামৰ ঠিকাদাৰে 2023 আৰম্ভ কৰিছিল কাম পৰ্যাপ্ত চিকিৎসকৰ অভাৱত সমস্যাত মাজুলী বাকী 2 লাখ লোকৰ আশা ভৰসাৰ স্থল জিলা চিকিৎসালয়খন চলিছে মাত্ৰ 5 গৰাকী চিকিৎসকেৰে এগৰাকীও নাই শিশু ৰোগ বিশেষজ্ঞ 2 বছৰে নাই ৰেডিঅলজিষ্ট স্বাস্থ্য বিভাগৰ উন্নয়নৰ বাবে অতীজৰে পৰা মাজুলীবাসী আবেদন নিবেদন কৰি আহিছে যদিও বৰ্তমানো যেন মাজুলীৰ স্বাস্থ্যখণ্ডৰ উত্তৰণৰ বাবে সদিচাৰ অভাৱ যাৰ বাবে জিলা চিকিৎসালয়ত থাকিবলগীয়া 21 গৰাকী চিকিৎসকৰ বিপৰীতে আছে মাত্ৰ 5 গৰাকী চিকিৎসক একে অৱস্থা জেংৰাইমুখ আৰু কমলাবাৰী চিকিৎসালয়তো বানৰ পিছত বিভিন্ন ৰোগৰ প্ৰাদুৰ্ভাৱ ঘটিছে বেছিকৈ ৰোগত আক্ৰান্ত হৈছে শিশুসকল কিন্তু বৰ্তমান মাজুলীত নাই এজনো শিশু ৰোগ বিশেষজ্ঞ মাজুলীৰ বন্যাৰ্থৰ কাষত বীৰ লাচিত সেনা মাজুলী জিলা সমিতি মাজুলীৰ প্ৰায় 60টা বিশেষ ক্ষতি হোৱা পৰিয়ালৰ কাষত উপস্থিত হৈ সহায় আগবঢ়ালে হাত মথাউৰি বাহিৰৰ আৰু বিভিন্ন স্থানৰ বানাক্ৰান্তক দিলে সাহায্য ডুমডুমীয়াত পুনৰ বাঘৰ আতংক বিগত এসপ্তাহে জুৰিয়া আৰু ডুমডুমীয়াত আতংকৰ সৃষ্টি কৰি আহিছে বাঘটোৱে বাঘ ধৰাত বন বিভাগ ব্যৰ্থ হোৱাৰ অভিযোগ বন বিভাগে বাঘটোক আবদ্ধ কৰিবলৈ অৱশেষত জাৰা মাৰি পাতিলে পিঞ্জৰা মৰিগাঁও ৰাজচক্ৰ বিষয়া কাৰ্যালয়ৰ চৌহদত মাৰপিট মালব্য ভূঞা নামৰ এজন যুৱকে ৰাহুল ভূঞা নামৰ এজন যুৱকক কাৰ্যালয়ৰ বাৰান্দাতে কৰিলে প্ৰহাৰ বিগত বহুদিনে দুয়োটা পৰিয়ালৰ মাজত চলি আছে মাটি সংক্ৰান্তীয় বিবাদ স্বৰ্গীয় যাদৱ চন্দ্ৰ নাথ হোমিঅ'পেথিক মেডিকেল কলেজৰ উপাধ্যক্ষৰ আত্মহনন কলেজখনৰ চৰকাৰী আৱাসতে আত্মহনন 57 বছৰীয়া ডক্টৰ নাৰায়ণ দেৱনাথৰ ডিঙিত চিপ লৈ আত্মহত্যা উপাধ্যক্ষগৰাকীৰ নিশা অকলে ঘৰটোত আছিল উপাধ্যক্ষগৰাকী চিটি বাছ নহয় এবাৰ গুৱাহাটীত গ্ৰীণ বাছৰ দুৰাত্ম গ্ৰীণ বাছৰ উদণ্ড চালকৰ বাবে মহানগৰীত প্ৰাণ হেৰুৱাইছে কেইবাগৰাকীও লোকে সোমবাৰে গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী নতুন উড়ন সেতুত দ্ৰুতবেগী গ্ৰীণ বাছে মহতিয়াই নিলে এজন স্কুটি আৰোহী পূৰ্বেও গ্ৰীণ বাছৰ খুন্দাত প্ৰাণ গৈছে বহু লোকৰ 19 মাৰ্চত গুৱাহাটীৰ খানাপাৰাত গ্ৰীণ বাছৰ খুন্দাত প্ৰাণ গৈছিল হিতেশ কলিতা নামৰ এজন অট' চালকৰ খানাপাৰাত ৰখাই থোৱা অট'ৰ লগতে গ্ৰীণ বাছে মহতিয়াই নিছিল আন 2জন লোককো ক্ৰমাৎ গ্ৰীণ বাছৰ অট'পালি বৃদ্ধি পাইছে গুৱাহাটীত গুৱাহাটী মহানগৰীৰ গ্ৰীণ বাছৰ বাতৰি News18ত প্ৰকাশৰ পিছতে পৰিবহণ বিভাগৰ অভিযান গুৱাহাটীৰ কেইবাটাও স্থানত পৰিবহণ বিভাগে গ্ৰীণ বাছৰ বিৰুদ্ধে অভিযান চলায় অভিযানত গ্ৰীণ বাছৰ বহুকেইটা বিসংগতি ধৰা পৰে ই ৰিক্সা চালক পাচলিৰ ব্যৱসায়ীয়ে গুৱাহাটীত চলাইছে গ্ৰীণ বাছ অভিজ্ঞতা সম্পন্ন বাছ চালক নিয়োগ নকৰি পাচলিৰ ব্যৱসায়ী ই ৰিক্সা চালক বহিছে গ্ৰীণ বাছ চালকৰ আসনত গুৱাহাটীত চলি থকা একাংশ গ্ৰীণ বাছে যাত্ৰীক নিদিয়ে টিকট নামানে টাইম কাৰ্ড একাধিক ষ্টপেজত অধিক সময় ৰখাই থয় গ্ৰীণ বাছ কেৱল ইমানেই নহয় বহু গ্ৰীণ বাছৰ চালকৰ নাই গ্ৰীণ বাছ চলোৱাৰ অনুজ্ঞাপত্ৰ আনকি গ্ৰীণ বাছ চালকে ইউনিফৰ্মো পৰিধান নকৰাকৈ বাছ চলাই থকাৰ দৃশ্য সুলভ মহানগৰীত News18ৰ কেমেৰাৰ সন্মুখত চলোৱা অভিযানত পৰিবহণ বিভাগে 7খনকৈ গ্ৰীণ বাছ জব্দ কৰিছে হাজোৰ 1 নম্বৰ ভেলকৰত অপুৱাই হাহাকাৰ লাগিল অৰ্ধগলিত অৱস্থাত এটা মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য ভেলকৰ মাজেৰে বৈ যোৱা পুঠিমাৰী নৈৰ পাৰত স্থানীয় ৰাইজে উদ্ধাৰ কৰে নীলা ৰঙৰ টি শ্বাৰ্ট পৰিহিত পুৰুষৰ অচিনাক্ত মৃতদেহ মৃতদেহটো অন্য ঠাইৰ পৰা নৈৰ পানীত উটি অহাৰ সন্দেহ ৰাইজৰ আনহাতে মৃতদেহটোৰ হাতৰ লগতে শৰীৰৰ আন ঠাইত আঘাতৰ চিন স্পষ্ট ৰাইজৰ খবৰৰ ভিত্তিত ঘটনাস্থলীত উপস্থিত হৈ হাজো আৰক্ষীয়ে উদ্ধাৰ কৰিছে প্ৰায় 50 বছৰীয়া লোকজনৰ মৃতদেহ ৰাজ্যৰ 5 বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ বঁটা সম্প্ৰতি বিহালি চলিছে হেভিৱেইট নেতাৰ হাই ভল্টেজ যুঁজ সমূহ সময়ত বিজেপি দলৰ ৰাজ্যিক সাধাৰণ সম্পাদক পল্লৱ ভূষণ দাস আৰু বিজেপিৰ প্ৰাক্তন ৰাজ্যিক সভাপতি তথা সাংসদ ৰঞ্জিত দত্ত
বিহালীৰ পলবৰচন দাসৰ বিৰুদ্ধে প্ৰতিবাদ নামিল সদ অসম আদিবাসী ছাত্ৰ সন্থা বিহালীৰ কেটেলাত পলবৰচন দাস গো বেক শ্লোগানেৰে প্ৰতিবাদ কৰিছে আছাই পলবৰচন দাসৰ বাহিৰে বিজেপিৰ আন যিকোনো পাৰ্টিৰ সমৰ্থনৰ আছোৱা বিহালী আছাৰ অভিযোগ বিহালী সমষ্টিটো এছচিৰ বাবে সংৰক্ষিত কিন্তু চাহ শ্ৰমিকৰ মজুৰি আৰু জনগোষ্ঠীটোৰ জনজাতি স্বীকৃতিৰ বিষয়ত নিমাত পলবৰচন দাস যাৰ বাবে আছাই বিহালী উপনিৰ্বাচনত পলবৰচন দাসক প্ৰাৰ্থিত্ব প্ৰদান কৰাটো নিবিচাৰে বামুনী মৈদামৰ কাৰ্যালয়ত অসম প্ৰকাশন পৰিষদৰ সংবাদমেল অসম প্ৰকাশন পৰিষদৰ আগন্তুক কাম কাজক লৈ বিশেষ পদক্ষেপ সংবাদমেল সম্বোধন কৰে পৰিষদৰ সচিব প্ৰমোদ কলিতাই অসম প্ৰকাশন পৰিষদে মহাবিদ্যালয় বিশ্ববিদ্যালয়সমূহত গঠন কৰিব সাহিত্য গোট প্ৰকাশ সাহিত্য গোট নামেৰে অসম প্ৰকাশন পৰিষদ গঠন কৰিব সাহিত্য গোটে প্ৰথম পৰ্যায়ত 30খন শিক্ষানুষ্ঠান লৈ গঠন কৰা হ'ব এই প্ৰকাশ সাহিত্য গোট প্ৰতিখন শিক্ষানুষ্ঠানৰ 50গৰাকী ছাত্ৰ ছাত্ৰী 5গৰাকী শিক্ষকক লৈ গঠন হ'ব এই সাহিত্য গোট এই সাহিত্য গোটৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলৰ মাজত আস্থাশীল পৰিৱেশ গঢ়ি তোলাৰ বাবে কেতবোৰ কাৰ্যক্ৰমণিকা অনুষ্ঠিত কৰিব মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়ত আলোচনা সত্ৰ কৰ্মশালা প্ৰতিযোগিতা আৰু গ্ৰন্থমেলা আয়োজন কৰিব সাহিত্য গোটত থকা ছাত্ৰ ছাত্ৰীসকলক দিয়া হ'ব বিশেষ প্ৰপত্ৰ উক্ত প্ৰপত্ৰ থাকিলে ছাত্ৰ ছাত্ৰীয়ে গ্ৰন্থমেলাত পাব ৰেহাই মূল্যত কিতাপ পৰৱৰ্তী সময়ত অন্যান্য শিক্ষানুষ্ঠানতো গঠন কৰা হ'ব প্ৰকাশ সাহিত্য গোট মহাবিদ্যালয় বিশ্ববিদ্যালয়ৰ পৰ্যায়লৈ লৈ যোৱা হ'ব গ্ৰন্থমেলা যোৰহাটৰ জগন্নাথ বৰুৱা মহাবিদ্যালয়ত অনুষ্ঠিত কৰা হ'ব সৃজনীশীল সাহিত্য কৰ্মশালা 11 জুলাইৰ পৰা 13 জুলাইলৈ তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব এই কৰ্মশালা আগষ্টত কটন বিশ্ববিদ্যালয়ত হ'ব কৰ্মশালা চাই বিকাশ একাডেমীৰ শিক্ষকগৰাকীক কিয় হত্যা কৰিলে ছাত্ৰজনে ছাত্ৰজনে কাউন্সিলিঙৰ সময়ত সদৰি কৰিছে আনৰ কাহিনী দেউতাক ঢুকোৱাৰ বাবে মানসিকভাৱে ভাগি পৰিছিল ছাত্ৰজন মানসিক ৰোগত ভুগি ডিব্ৰুগড় চিকিৎসা চলালে সেৱন কৰে ঔষধো ঘটনাৰ সময়ত সুস্থিৰ নাছিল মানসিক অৱস্থা বিশ্বনাথৰ চেলাই কাঠি গাঁৱত ঘৰতে খেলি থকা অৱস্থাতে দেৱাল ভাঙি মৃত্যু হয় 8 বছৰীয়া কণমানিৰ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত চলি আছিল ঘৰটোৰ নিৰ্মাণ কাৰ্য শিশুটোৰ মৃত্যুৰ উচিত তদন্তৰ দাবী কৰিছে পৰিয়ালে বিধায়ক চক্ৰধৰ গগৈ পশু খেদা খোৱাঙৰ বন্যাৰ্তৰ মম এডাল আৰু ধূপ এপেকেট লৈ দিহিং থানা ঘেৰা কৰিছিল আৰু বন্যাটোৰ ওচৰলৈ গৈছিল বিধায়কজন দুৰ্যোগৰ সময়ছোৱাত ৰাইজৰ খবৰ নোলোৱাৰ অভিযোগত ওলোটাই বিধায়কগৰাকীয়ে মম মৌ খেদা ধূপ কিনি দিম বুলি ক'লে ৰাইজে লাডাখৰ গুলমাৰ্গত ভাৰতীয় সেনাৰ জোৱান গৌতম ৰাজবংশীৰ মৃতদেহ উদ্ধাৰ প্ৰায় 10 মাহৰ পিছত বৰফৰ মাজত উদ্ধাৰ গৌতম ৰাজবংশীৰ মৃতদেহ গুলমাৰ্গত ভাৰতীয় সেনাৰ বিশেষ প্ৰশিক্ষণৰ সময়ৰ পৰাই লাডাখত বৰফৰ মাজত সন্ধানহীন হৈ আছিল 3 জোৱান নলবাৰী টিহুত গছ ভাঙি নামঘৰৰ বিস্তৰ ক্ষতিসাধন বনিয়া কুচিত প্ৰায় 150 বছৰ পুৰণি এজোপা প্ৰকাণ্ড গছ ভাঙি পৰিল নামঘৰত উল্লেখযোগ্য যে গছজোপাৰ লগত আছিল গাঁওখনৰ বিশেষ স্মৃতি উক্ত স্থানতে আছে কেইবাটাও মন্দিৰো কামাৰহাটৰ লালকুৰাত বানত নষ্ট হৈছে শ শ বিঘা শাক পাচলিৰ খেতি ধূলিচাত হৈছে কেৱল শাক পাচলিৰ খেতিৰেই পৰিয়াল পোহপাল দিয়া কৃষকৰ সপোন কৃষকসকলে চৰকাৰী কোনো সুবিধা নোপোৱাকৈ কেইবা হেজাৰ বিঘা মাটিত কৰিছিল খেতি মৈয়াবাৰীৰ উৰলকটা গাঁৱৰ ৰাইজৰ ৰোষত পৰিল গাঁওপ্ৰধান ৰাইজৰ অভিযোগ গাঁওপ্ৰধান আব্দুল লতিফে প্ৰমাণ পত্ৰৰ বাবদ সংগ্ৰহ কৰিছে 1000 টকাকৈ সেই ধন নিবলৈ আহোঁতেই ৰাইজে আবদ্ধ কৰি লপাথপা দিয়ে গাঁওপ্ৰধানজনক বাহৰুল ইছলাম নামৰ এজন লোকৰ পৰা নিবলৈ আহিছিল ধন ঘটনাস্থলীত মৈয়াবাৰী আৰক্ষী উপস্থিত হৈ সোধা পোছাৰ বাবে থানালৈ লৈ যায় আব্দুল লতিফক কিছুদিন পূৰ্বে গাঁওপ্ৰধান আব্দুল লতিফ দুৰ্নীতিৰ অভিযোগতো নিলম্বিত হৈছিল কামৰূপৰ পূব বংশৰ মহাবিদ্যালয়ৰ অধ্যক্ষ ডঃ প্ৰণীতা বৈশ্যক নিলম্বন চৰকাৰী নিৰ্দেশনা উলংঘা কৰি ছাত্ৰ ছাত্ৰীৰ পৰা 650 টকাকৈ নামভৰ্তিৰ মাচুল সংগ্ৰহ কৰাৰ অভিযোগ অধ্যক্ষগৰাকীৰ বিৰুদ্ধে স্নাতক শ্ৰেণীৰ নামভৰ্তি বিনামূলীয়া কৰাৰ কথা ঘোষণা কৰিছিল মুখ্যমন্ত্ৰীয়ে বহিৰাজ্যলৈ কুকুৰ সৰবৰাহৰ চেষ্টা চলোৱা দুজন লোকক আটক কৰিছে বোকাজান আৰক্ষীয়ে যোৰহাটৰ পৰা টাটা ইণ্ডিগ' বাহনেৰে নাগালেণ্ডৰ ডিমাপুৰলৈ কুকুৰকেইটা সৰবৰাহৰ চেষ্টা চলাওঁতে সৰিয়হজানৰ 39নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আটক সঞ্জীৱ টায়ে আৰু লক্ষেশ্বৰ দলে নামৰ দুজনক ছাত্ৰ ছাত্ৰীৰ নামভৰ্তিৰ নামত ঢিং মহাবিদ্যালয়ত মুকলি বেহা মহাবিদ্যালয়ৰ নামভৰ্তিৰ বাবে অহা ছাত্ৰ ছাত্ৰীৰ পৰা 5-10 হাজাৰ টকা সংগ্ৰহ মহাবিদ্যালয়ৰ তৃতীয় বৰ্গৰ কৰ্মচাৰী আলিমুদ্দিনৰ এই অভিযোগ নামভৰ্তি কৰিবলৈ অহা 2 ছাত্ৰৰ প্ৰাণৰ মমতাত কাজিৰঙাৰ পৰা ওলাই আহি দাঁতিকাষৰীয়া স্থানত আশ্ৰয় লোৱাই কাল হ'ল এটা হৰিণৰ হৰিণক লৈ লুলুপ দৃষ্টি কৰা একাংশ লোকে হৰিণা হত্যা কৰি ভক্ষণ কৰিছে মাংস হেলেমৰ হাহৰা পথাৰ গাঁৱৰ 5 লোকক কৰে আগ্ৰহ বন বিভাগৰ কাজিৰঙা অন্তৰ্গত গমিৰি ৰেঞ্জে চলোৱা অভিযানত সুনীল বৈদ্য নামৰ এজন লোকৰ ঘৰত উদ্ধাৰ কৰে হৰিণাৰ মাংস সুনীল বৈদ্যৰ তথ্যৰ ভিত্তিত ৰমেশ গৌৰ নামৰ এজনৰ পাকঘৰত উদ্ধাৰ কৰা হৈছে হৰিণাৰ মাংস বিশ্বনাথৰ অপৰাধ অনুসন্ধান ৰেঞ্জত ৰখা হৈছে আটকাধীন লোককেইজনক
মহানগৰী বামুনী মৈদামত আত্মহত্যাৰ ঘটনা কুখল নগৰৰ স্মহানৰ সমীপৰ নিজ বাসগৃহত চিপ লৈ আত্মহত্যা কৰা 14 বছৰীয়া কিশোৰীৰ নবম শ্ৰেণীত অধ্যয়নৰত আছিল কিশোৰী গৰাকী প্ৰেমজনিত কাৰণতে কিশোৰী গৰাকীৰ চৰম সিদ্ধান্ত গ্ৰহণৰ কথা প্ৰকাশ মাত্ৰেই জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈ কাকোপথাৰৰ কাছি জানত এগৰাকী ছাত্ৰীৰ মৃত্যু ছাত্ৰী গৰাকী নবম শ্ৰেণীৰ ভায়োলিনা মৰাণ অসম চিকিৎসা মহাবিদ্যালয় হস্পিটেলত মৃত্যু কিশোৰী গৰাকীৰ লিঙৰ শালকাঠিত ভতিজাকে চুৰিকাঘাত কৰিলে খুৰাকক গৰুৱে ধানৰ কঠীয়া খোৱাক লৈ সংঘটিত হৈছে চুৰিকাঘাতৰ ঘটনা খুৰাক ৰহমান উল্লাহক চুৰিকাঘাত কৰাত মুমুখ অৱস্থাত গুৱাহাটীলৈ প্ৰেৰণ ঘটনাৰ পিছতে পলায়ন ভতিজাক ফজমুন কৰিল মাত্ৰ 10 মিনিটৰ এজাক বৰষুণৰ পিছতে কৃত্ৰিম বানৰ কবলত 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বৰাগাঁও জালুকবাৰীৰ পৰা গড়চুক অভিমুখী পথ কৃত্ৰিম বানৰ কবলত ৰাজপথৰে অহা যোৱা কৰা লোকৰ দুৰ্ভোগ জোনাইৰ চিয়াং নদীৰ বুকুত উদ্ধাৰ বিৰল আকৃতিৰ গেছ চিলিণ্ডাৰ সদৃশ সামগ্ৰী উদ্ধাৰ হোৱা গেছ চিলিণ্ডাৰ সদৃশ সামগ্ৰীটো চীনৰ বুলি সন্দেহ ৰাইজৰ মেৰা চাপৰিত চিয়াং নদীৰ পৰা চিলিণ্ডাৰ সদৃশ সামগ্ৰীটো উদ্ধাৰ কৰে মাছমৰীয়া এইবাৰ অমৃত সৰোবৰ আঁচনিত লাগিল কেনা কঠীয়াতলীৰ তেতেলিখৰাত এটা আত্মসহায়ক গোটৰ নামৰ আবণ্টিত আঁচনি অন্য এটা গোটক হস্তান্তৰ হেঁচা প্ৰয়োগ বিভাগীয় কৰ্মচাৰীৰ লোক হৈ সমগ্ৰ আঁচনি বিসংগতি কৰাৰ অভিযোগ উঠিছে কৈলাবৰ বাসুদেওবাৰীত চোৰৰ বিলৈ ৰাইজৰ খেদাত গছত উঠিল চোৰ চোৰটোক স্থানীয় ৰাইজে ধৰিবলৈ চেষ্টা কৰোঁতে গছৰ ওপৰত উঠিল চোৰটো জখলাবন্ধা আৰক্ষীয়ে গছৰ পৰা নমাই বিশাল চাওতাল নামৰ চোৰটোক লৈ যায় থানালৈ ৰঙাপাৰাত চাহ শ্ৰমিকৰ বিভিন্ন সমস্যা সমাধানৰ দাবীৰে অখিল ভাৰতীয় চাহ মজদুৰ সংঘৰ বাগিচাৰ কাৰ্যালয় ঘেৰাও কাৰ্যসূচী মইনাজুৰি চাহ বাগিচাৰ শ্ৰমিকসকলে হাতে হাতে ৰঙা পতাকালৈ উত্থাপন কৰিলে তেওঁলোকৰ দাবী এবাৰ নগাঁৱৰ ঢিঙত পোহৰলৈ আহিছে মাৰ্কশ্বীট জালিয়াতিৰ তথ্য ধূপগুৰি ফকৰ উদ্দিন আলী আহমেদ আদৰ্শ উচ্চ মাধ্যমিক বিদ্যালয়ৰ সহকাৰী শিক্ষক আব্দুল হাইৰ বিৰুদ্ধে মাৰ্কশ্বীট জালিয়াতিৰ অভিযোগ নগাঁও শিক্ষণ মহাবিদ্যালয়ৰ বি এডৰ মাৰ্কশ্বীটত জালিয়াতিৰ অভিযোগ হাইলাকান্দিত কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটা ৰাহুল গান্ধীৰ বিৰুদ্ধে সৰব মন্ত্ৰীগৰাকী ৰাহুল গান্ধীয়ে শিলচৰ বিমানবন্দৰত বহি বৰাকৰ বান পৰিস্থিতি বুজ লোৱা বুলি কটাক্ষ জাগিৰোডৰ পশ্চিম নগাঁৱত নৱনিৰ্মিত গুভা দেওৰজা তোৰণ উদ্বোধন কৰে মন্ত্ৰী পীয়ুষ হাজৰিকাই তিৱা ছাত্ৰ পৰিষদৰ দ্বাৰা আবণ্টিত আৰু পৰিষদৰ চৰকাৰী মনোনীত সদস্য খগেন চন্দ্ৰ দাসৰ শিতানৰ প্ৰায় 10 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে তোৰণখন অসমৰ বান পৰিস্থিতিৰ বাবে কেন্দ্ৰ ৰাজ্যৰ বিজেপি চৰকাৰ দায়ী বুলি ৰাহুল গান্ধীয়ে কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া মন্ত্ৰী পীয়ুষৰ তেওঁ কয় কংগ্ৰেছৰ শাসনকালত বান খহনীয়া ৰোধৰ বাবে বছৰি খৰচ কৰিছিল 250 কোটি টকা এইবাৰ বান গৰা খহনীয়া ৰোধৰ বাবে চৰকাৰে অনুমোদন দিছে 5000 কোটি টকা লগতে মন্ত্ৰীগৰাকীয়ে কয় চৰকাৰে এইবাৰ অনুমোদন দিয়া টকাৰে বাকী থকা 350 কিলোমিটাৰ মথাউৰি নিৰ্মাণ কৰি অসমৰ বান আৰু গৰা খহনীয়া ৰোধৰ প্ৰয়াস কৰিব বানত এজন লোকৰ মৃত্যু হলেও সেয়া মোৰ ব্যৰ্থতা বুলি কয় জলসম্পদ মন্ত্ৰীগৰাকীয়ে জামুগুৰি হাটৰ ভৰলি চাপৰিত নাবালিকা ধৰ্ষণৰ ঘটনা 50 বছৰীয়া মফিজুদ্দিন আলী নামৰ এজন লোকৰ কামনাৰ বুলি হ'ল 14 বছৰীয়া নাবালিকা দুবাৰকৈ ভয় ভাবুকিৰে নাবালিকাগৰাকীক ধৰ্ষণ লম্পটোৰ বৰ্তমান পলাতক অৱস্থাত আছে অভিযুক্ত মফিজুদ্দিন লাওখোৱা অভয়াৰণ্যত অবৈধ বেদখলকাৰী দপদপনি একাংশ বন বিষয়া কৰ্মীৰে মিটি ৰালী কৰি অভয়াৰণ্য ভূমি বেদখল কৰি আহিছে বৃহৎ বৃহৎ পুখুৰী চলাইছে মাছৰ ব্যৱসায় দিনক দিনে বিপদাপন্ন হৈছে অভয়াৰণ্যখনৰ অস্তিত্ব অবৈধ বেদখলকাৰীৰ কবলৰ পৰা লাওখোৱা অভয়াৰণ্যক উদ্ধাৰৰ বাবে চৰকাৰৰ কঠোৰ ব্যৱস্থা গ্ৰহণৰ আহ্বান স্থানীয় লোকৰ বন বিভাগৰ চকুৰ সন্মুখতে অভয়াৰণ্যখনৰ ভূমি কেনেকৈ বেদখল হৈ আছে তাক লৈ চলিছে ৰহস্য বানৰ কবলত এতিয়াও ককবকাই আছে হাজোৰ কৈৱৰ্ত তোলাৰ ৰাইজ বান পৰিস্থিতি সামান্য খাম কাটিছে যদিও শিবিৰত আবদ্ধ হৈছে দিন কটাবলগীয়া হৈছে একাংশ পৰিয়ালে শিবিৰত দেখা গৈছে ভীষণ খাদ্য সংকটে বৰ্ণাঢ্যই হাহাকাৰ কৰাৰ সময়ছতে বানাক্ৰান্তৰ মাজত শিবিৰে শিবিৰে দেখা গ'ল হাজো আৰক্ষী থানাৰ পৰিদৰ্শক নৱজিত নাথৰ নেতৃত্বত যোৱা আৰক্ষীৰ দল কৈৱৰ্ত তোলা অঞ্চলৰ শিবিৰত থকা লোকসকলৰ বুজ লোৱাৰ লগতে শিশুসকলক আৰক্ষীৰ দলটোৱে প্ৰদান কৰিলে পুষ্টিকৰ খাদ্য চৰকাৰী নিৰ্দেশ অমান্য কৰাৰ অভিযোগত নিলম্বন হ'বলগীয়া হ'ল ডিমা হাছাও জিলাৰ বন বিভাগৰ CCF চাকৰিৰ পৰা নিলম্বিত কৰা হৈছে CCF মুয়াংথাং টুংনু চহীদ নাকৰ পৰা আছো বিক্ষোভ কাৰ্যসূচী গুৱাহাটীৰ কৃত্ৰিম বান সমস্যাৰ স্থায়ী সমাধানৰ দাবীৰে প্ৰতিবাদী কাৰ্যসূচী সদৌ গুৱাহাটী ছাত্ৰ সন্থাৰ হাতে হাতে প্লে কাৰ্ড লৈ প্ৰতিবাদলৈ ওলাই অহা আৰক্ষীয়ে বাধা প্ৰদানৰ চেষ্টা কৰে প্ৰতিবাদকাৰী সমষ্টিবাসীৰ দুৰ্দশাক লৈ সৰা পশ্চিম গুৱাহাটী সমষ্টিৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা বিভাগীয় আমোলা অভিযন্তা স্থানীয় লোকক লগত লৈ তদাৰক কৰিছে কাম কাজ ফোনযোগে GMCৰ আয়ুক্তক দিলে শীঘ্ৰেই পথ পৰিদৰ্শনৰ নিৰ্দেশ কৈলাবৰত উভতি বৈছে কলঙৰ উপ নৈ মিছা হাতীমুৰা বান্ধ ভঙাৰ পিছত ব্ৰহ্মপুত্ৰৰ পানীৰে ওফন্দি পৰিছিল কলঙৰ বুকু ফলত কলঙত সংযোগ হোৱা পাহাৰীয়া জুৰি মিছা নৈখনৰ পানীও ওফন্দিবলৈ আৰম্ভ কৰিছে বাঢ়নী পানীত বুৰ গৈছে বৰালি গাঁৱৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা বামুনী সংযোগী বালিবাট পথ বিগত 5 দিনে পথটোৰে ব্যাহত হৈ আছে যাতায়াত
পথাৰৰ কাখৰ অঞ্চলসমূহৰ ঘৰদুৱাৰসমূহ মিছা নৈ বাঢ়নী পানীৰ কবলত পৰিছে উত্তৰ খালমৰাত ভয়ংকৰ পথ দুৰ্ঘটনা যাত্ৰীবাহী বাছৰ তলত সোমাল বাইক আৰোহী দুৰ্ঘটনাত আহত বাইক আৰোহী সম্প্ৰতি আহত বাইক আৰোহীজন চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে ৰাজ্যৰ আহাৰমহীয়া বানে তীব্ৰ ৰূপ ধাৰণ কৰাৰ সমান্তৰালকৈ বিহালীৰ নীলবাৰীত বৰগাং নৈয়ে সৃষ্টি কৰিছে তীব্ৰ গৰাখহনীয়া বৰগাং নৈৰ খহনীয়া জাক গৈছে বৰভিল চাহ বাগিচাৰ বিস্তীৰ্ণ অঞ্চল চপৰা চপৰে খহাইছে চাহ গছসমূহ অপৰিষ্কাৰ ডবকা পৌৰসভা একচন মুডত কাৰ্যবাহী বিষয়া ফুটপাথত থকা অবৈধ ব্যৱসায়িক প্ৰতিষ্ঠান আঁতৰাই নিয়াৰ নিৰ্দেশ একাংশ ব্যৱসায়ীয়ে নিজে নিজে আঁতৰালে দোকান পৰিত্যক্ত অৱস্থাত থকা দোকানে সৃষ্টি কৰিছিল অপৰিষ্কাৰ পৰিৱেশ শিৱসাগৰ ডিমৌ দীখাৰী চাহ বাগিচাত থকা একমাত্ৰ লোহাৰ দলংখন বৰ্তমান বিধ্বস্ত হৈ পৰিছে যদিও মেৰামতি কৰা নাই সংশ্লিষ্ট কৰ্তৃপক্ষই চল্লিশৰ পৰা পঞ্চাছখন গাঁও সংযোগী দলংখন মৰণ ফাললৈ পৰিণত হৈছে যদিও বিভাগীয়ভাৱে গুৰুত্ব নিদিয়াৰ অভিযোগ উঠিছে দলংখন মেৰামতিৰ দাবীৰে আটছাৰ দীখাৰী চাহ বাগিচা সমিতিৰ উদ্যোগত ৰূপায়ণ কৰা হৈছে তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী আটছা কৰ্মী আৰু স্থানীয় ৰাইজে দলং মেৰামতি কৰি নিৰাপত্তা প্ৰদানৰ দাবী উত্থাপন কৰিছে নগাঁৱৰ জুৰিয়াত পতিৰ সম্পত্তি নাপায় পুত্ৰই পিতৃক দিলে ইছলাম ধৰ্ম ত্যাগ কৰি হিন্দু ধৰ্ম গ্ৰহণৰ ভাবুকি পিতৃ পাঞ্জৰ আলীয়ে যদি শীঘ্ৰে পুত্ৰ মজিবুৰক মাটি সম্পত্তি প্ৰদান নকৰে তেন্তে তেওঁ গ্ৰহণ কৰিব হিন্দু ধৰ্ম ঘটনাক লৈ জুৰিয়াত ব্যাপক প্ৰতিক্ৰিয়া হোজাইৰ অচি পৰ্যায়ত ব্যাপক ৰদ বদল পাঁচখন থানাৰ অচি একেলগে ৰখা হৈছে বদলি জিলা আৰক্ষী অধীক্ষক সৌৰভ গুপ্তাই বদলি কৰিছে আটাইকে বদলি কৰা হৈছে লামডিং থানাৰ অচি চন্দনজ্যোতি বৰাক চন্দনজ্যোতি বৰাক দিয়া হৈছে হোজাই থানাৰ দায়িত্ব একেদৰে হোজাই থানাৰ অচি নিখিল চন্দ্ৰ ৰয়ক মোৰাঝাৰ থানালৈ কৰা হৈছে বদলি মোৰাঝাৰ থানাৰ অচি শশধৰ কলিতাক লামডিং থানালৈ কৰা হৈছে বদলি লংগা থানাৰ অচি দিলীপ বনিয়াক ডবকা থানালৈ বদলি কৰা হৈছে আনহাতে ডবকা থানাৰ অচি কৈলাশ মালাকাৰক কাকি আৰু যমুনামুখ থানাৰ এছ চি আই হিচাপে কৰা হৈছে বদলি ইফালে কাকি আৰু যমুনামুখ থানাৰ চি আই প্ৰশান্ত বেজবৰুৱাক লংকা থানাৰ অচি হিচাপে বদলি কৰা হৈছে অৱশেষত বস হ'ল ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত উটি অহা গজৰাল হাজোৰ ভেলকৰত পোহনীয়া হাতীৰ দ্বাৰা বস কৰা হ'ল বনৰীয়া হাতীটোক তাৰপিছতে হাতীটোক ট্ৰেংকুলাইজ কৰি লৈ যোৱা হ'ল স্বাস্থ্য পৰীক্ষাৰ বাবে বিগত আঠ দিনে হাজোৰ জনাঞ্চলত খাদ্যৰ সন্ধানত ফুৰিছিল হাতীটোৱে বাংলাদেশলৈ চোৰাং গৰু সৰবৰাহৰ নতুন কৌশল সৰবৰাহৰ সময়ছোৱাতে গোলকগঞ্জৰ ভাৰত বাংলা সীমান্তত জব্দ কৰা হৈছে চোৰাং গৰু সীমান্তৰ বিষ খোৱা নৈত উদ্ধাৰ কলৰ ভূৰত বান্ধি সৰবৰাহ কৰি থকা চোৰাং গৰু কাজিৰঙা বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰত মাতৃস্নেহ দিয়াৰ আপ্ৰাণ চেষ্টা বানত উদ্ধাৰ হোৱা দুটা গড় পোৱালী আৰু এটা হাতী পোৱালীক ইতিমধ্যে দুয়োটা গড় পোৱালী আৰম্ভ কৰিছে ঘাঁহ খোৱা চলিত বৰ্ষ চি ডব্লিউ আৰ চিয়ে মুঠ 83টা বিপদত পৰা বন্যপ্ৰাণীক উদ্ধাৰ কৰি 54টাকৈ যুৱকুলক পুনৰ বনত মুকলি কৰি দিছে সমান্তৰালকৈ দুটা গড় পোৱালী এটা হাতী পোৱালীকে ধৰি 7টা বন্যপ্ৰাণীক চিকিৎসা কৰি আছে কেন্দ্ৰটোত চিকিৎসাৰত অৱস্থাত 11টা বন্যপ্ৰাণীৰ মৃত্যু হৈছে এফালে বান বিভীষিকা আনফালে বন্যহস্তীৰ উপদ্ৰৱ কাজিৰঙাৰ হালধিবাৰীত বানৰ পৰা ওলাই অহা এটা হাতীয়ে সোমবাৰে নিশা তাণ্ডৱ চলাই সমগ্ৰ অঞ্চলতে ভাঙিলে কেইবাটাও ঘৰ খালে ভঁৰালৰ ধান উদ্যান কৰ্তৃপক্ষক খবৰ দিয়াৰ পিছত উপস্থিত নোহোৱাৰ অভিযোগ বানৰ ডুবিসহ জীৱন যাপন কৰিছে কাজিৰঙাৰ বন্যপ্ৰাণীয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই প্ৰকাশ কৰিছে বানৰ সময়ছোৱাত কাজিৰঙাৰ বন্যপ্ৰাণীয়ে কেনেকৈ জীৱন নিৰ্বাহ কৰে সেই সন্দৰ্ভত এক তথ্যচিত্ৰ নুমৰিগড়ত বাঢ়নী পানীয়ে সৰ্বস্বান্ত কৰিছে হাজাৰ হাজাৰ লোকক জীৱন জীৱিকাৰ প্ৰতি আনিলে ভাবুকি বানে উটুৱাই নিলে বহু লোকৰ লাখ লাখ টকাৰ পুখুৰীৰ মাছ একমাত্ৰ মীন পালনকে জীৱিকা হিচাপে লোৱা লোকসকলে দিব লগা হৈছে মূৰে কপালে হাত জামুগুৰি হাটৰ উত্তৰাঞ্চলত প্ৰচণ্ড ধুমুহা বৰষুণে বিস্তৰ ক্ষতি সাধন কৰে অঞ্চলটোত ধুমুহাৰ ফলত অঞ্চলটোৰ টৌ ভঙা ব্যৱসায়িক কেন্দ্ৰস্থলত এডাল প্ৰকাণ্ড বৰগছ উভালি পৰাত কেইবাখনো দোকানৰ বিস্তৰ ক্ষতি সাধন হয় অৱশ্যে হতাহত হোৱা নাই কোনো লোক ৰঙিয়াৰ কয়া আৰক্ষী থানাৰ অন্তৰ্গত এখন গাঁৱত জঘন্য ঘটনা একে গাঁৱৰে ৰাইজুদ্দিন নামৰ যুৱকজনৰ কামনাৰ বুলি হ'ল এগৰাকী মুখপথীৰ যুৱতী পাঁচমহীয়া অন্তঃসত্তা যুৱতীগৰাকীৰ পৰিয়ালে আৰক্ষীৰ কাষ চাপিও পোৱা নাই কোনো সুদুত্তৰ শিৱসাগৰ চৰগুৱাত এতিয়াও অন্ত পৰা নাই বান দুৰ্যোগ 15 দিনীয়া বানত ডুব গৈ আছে চৰগুৱা অঞ্চল বিশেষকৈ বিশুদ্ধ খোৱা পানীৰ অভাৱ পশু খাদ্যৰ নাটনি হোৱাত বাৰুকৈ জলাকলা খাইছে ৰাইজে বহু প্ৰত্যাশিত যোৰহাট মাজুলী সংযোগী দলং নিৰ্মাণৰ স্থবিৰতা প্ৰলয়ংকাৰী বানে বিস্তৰ ক্ষতি সাধন কৰিছে ঠিকাদাৰী প্ৰতিষ্ঠানৰ চিমেণ্ট চিগিল পথ বিকল হ'ল যন্ত্ৰপাতি দুৰ্যোগৰ সময়তে মৰসাহ কৰি কোনো নথকাৰ সুযোগত পানীৰ মাজতে চুৰেও চলালে লুটপাট নোৱানৈৰ খহনীয়াৰ কবলত এখন প্ৰাথমিক বিদ্যালয় দুবাৰকৈ স্থানান্তৰিত কৰিও ৰক্ষা পোৱা নাই খহনীয়াৰ পৰা বিগত 15 বছৰত দুবাৰকৈ স্থানান্তৰিত কৰা হয় কলাইগাঁৱৰ সমীপৰ 281 নম্বৰ ৰূপাতল প্ৰাথমিক বিদ্যালয় দুৰ্নৈ নিশা বন বিভাগৰ বৃহৎ অভিযান চোৰাং কাঠ ব্যৱসায়ীৰ বিৰুদ্ধে অভিযান চলাই অসম মেঘালয় সীমান্তৰ পৰা জব্দ 52ডাল শাল গছৰ কুণ্ডা
প্রায় 1,20,000 মূল্যৰ কাঠ কিনি চোৰাংকৈ সৰবৰাহ কৰিবলৈ লওঁতে বনকৰ্মীয়ে জব্দ কৰে গোৱালপাৰা মাটিয়া বজাৰ নকল সোণ সহ এজনক আটক আটকাধীন যুৱকজনৰ নাম হৈছে ইমান হুছেইন ঘৰ গোৱালপাৰাৰ ৰামহৰিচৰত চাৰি টুকুৰা নকল সোণ সহ যুৱকজনক ৰাইজৰ সন্মুখতে আটক কৰিছে মাটিয়া আৰক্ষীয়ে স্বেচ্ছাসেৱী অনুষ্ঠান চাইনিং গ্ৰীণ আছিয়ানা ৱেলফেয়াৰ ফাউণ্ডেশ্যনে গহপুৰৰ বান ক্ষতিগ্ৰস্ত ৰাইজক বিতৰণ কৰিছে বান সাহায্য 110টা বানাক্ৰান্ত পৰিয়ালৰ মাজত চাউল দাইল মিঠাতেল আলু পিঁয়াজ নিমখ পানী বিস্কুটকে ধৰি বিভিন্ন খাদ্য সামগ্ৰী বিতৰণ কৰিছে বাক্সাৰ ৰঘুমলাৰ দৰে বিয়পি পৰিছে বিষাক্ত পাৰ্থেনিয়াম 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে ৰঘুমলাৰ দৰে বিয়পিছে মৃত্যুৰূপী পাৰ্থেনিয়াম বতাহত মানুহৰ সংস্পৰ্শলৈ আহি শ্বাস প্ৰশ্বাসত বাধা প্ৰদান কৰা ফুলবিধক লৈ শংকিত স্থানীয় ৰাইজ উত্তৰ গুৱাহাটীৰ বনৰীয়া মহৰ আতংক ৰংমহল অঞ্চলত বিচৰণ কৰা মহ দুটাক লৈ আতংকিত অঞ্চলবাসী যিকোনো মুহূৰ্ততে কোনো লোকক মহ দুটাই আক্ৰমণ কৰাৰ সম্ভাৱনা বন বিভাগৰ লোকে নিৰীক্ষণ কৰিছে মহৰ গতিবিধি গংগাধৰ নদীৰ বাঢ়নী পানীয়ে ছিঙি নিলে অসম বংগ যোগাযোগৰ মূল পথ নিজাববীয়াকৈ নাৱৰ ব্যৱস্থা কৰি যাতায়াত অব্যাহত ৰাখিছে স্থানীয় লোকে বিধ্বংসী বানে পথছোৱা ছিঙি নিয়াত হাহাকাৰ অৱস্থা ৰাইজৰ বঙাইগাঁও লোক নিৰ্মাণ বিভাগে নিৰ্মাণ কৰি উলিওৱা পথত চিৰিয়াল ফাট নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱাৰ কেইমাহমানৰ ভিতৰতে পকী পথছোৱাত ফাট মেলা তীব্ৰ প্ৰতিক্ৰিয়া কুজিয়া নৈৰ ওপৰত নতুনকৈ নিৰ্মাণ কৰা দলঙৰ দুয়োফালৰ পকী পথত মিলিছে ফাট জাগীৰোডত শ্বহীদ সূৰ্য বৰাৰ স্মৃতি দিৱস উদযাপন অসম সাহিত্য সভাৰ ভাষাবিদ ডঃ লীলাৱতী শইকীয়া বৰালৈ ভাষা শ্বহীদ সূৰ্য বৰা বঁটা ফুলাম গামোচা চেলেং পিতলৰ জাপি স্মাৰক আৰু অভিনন্দন পত্ৰৰে প্ৰদান কৰা হয় এই বঁটা নামনি মাজুলীৰ সামগ্ৰীত বৰ্তমানেও বান শিবিৰৰ ছটাকৈ পৰিয়াল বানৰ পিছতো হাহাকাৰ কমা নাই বন্যাৰ্তৰ আনহাতে আহতগুৰি হাইস্কুললৈ যোৱা পথটো ছিঙি নিয়াত সমস্যাৰ সৃষ্টি হৈছে ৰাইজৰ মাজত অসম লোকসেৱা আয়োগৰ আৰ্হিত হ'ব এ ডি আৰ ইৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষা তৃতীয় চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ বাবে অনুষ্ঠিত হ'ব প্ৰিলিমিনেৰী মেইনছ আৰু ভাইভা 15-22-29 ছেপ্টেম্বৰত তৃতীয় পৰ্যায়ৰ পৰীক্ষা আৰু 20-27 অক্টোবৰত অনুষ্ঠিত হ'ব চতুৰ্থ বৰ্গৰ প্ৰিলিমিনেৰী পৰীক্ষা প্ৰথমবাৰৰ বাবে সলনি কৰা হৈছে নিযুক্তি পৰীক্ষাৰ নিয়ম প্ৰাৰম্ভিক পৰীক্ষাৰ পিছত অনুষ্ঠিত হ'ব মূল পৰীক্ষাৰ একেবাৰে শেষত সাক্ষাৎকাৰ তৃতীয় বৰ্গৰ মুঠ 7,500 পদৰ বাবে অনুষ্ঠিত হ'ব পৰীক্ষা চতুৰ্থ বৰ্গৰ 400ৰ পৰা 450টা পদৰ বাবে অনুষ্ঠিত হ'ব নিযুক্তি পৰীক্ষা দুই এখন কলেজে শিক্ষাৰ্থীৰ পৰা নামভৰ্তিৰ নামত 650 টকাকৈ লোৱাৰ অভিযোগ উত্থাপনৰ পিছতে তৎপৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ৰাইজে উত্থাপন কৰা অভিযোগ মিছা বুলি প্ৰমাণ কৰি কলেজৰ অধ্যক্ষই শিক্ষাৰ্থীক ঘূৰাই দিব লাগিব বানৰ মাজতে পাচলিৰ আকাশলংঘী মূল্য বৃদ্ধি জুৰুলা ৰাজ্যবাসী দিনে দিনে বৃদ্ধি পাইছে পাচলিৰ মূল্য ধাৰাবাহিক বৰষুণৰ পিছতে সৰ্বত্ৰ বাঢ়িছে পাচলিৰ মূল্য বজাৰত এতিয়া পাচলি কিনিবলৈ গৈ বহু লোক বিমুখ হৈ ঘূৰি আহিবলগীয়া হৈছে 15 আগষ্টৰ পূৰ্বে বানত ক্ষতিগ্ৰস্ত পুনৰ সংস্থাপনৰ চেষ্টা বন্যাৰ্তৰ পুনৰ সংস্থাপনৰ বাবে পুনৰ বানত ক্ষতিগ্ৰস্ত জিলালৈ মন্ত্ৰীক পঠিয়াব মুখ্যমন্ত্ৰীয়ে বুধবাৰে পুনৰ কেবিনেটত বানৰ ওপৰত হ'ব আলোচনা কাৰ্বি আংলং আৰক্ষীৰ বৃহৎ সফলতা ধনশিৰিত আৰক্ষীৰ অভিযানত জব্দ প্ৰায় 12 কোটি টকাৰ ড্ৰাগছ মণিপুৰৰ পৰা ডিফু অভিমুখী চাৰিচকীয়া বাহনত 59টা চাবোনৰ বাকচত সৰবৰাহ হৈছিল 685 গ্ৰাম হেৰইন আৰু বুজন পৰিমাণৰ ইয়াবা টেবলেট জম্মু কাশ্মীৰৰ কাঠুৱাত 5 দিনৰ দ্বিতীয়টো সন্ত্ৰাসবাদী আক্ৰমণত শ্বহীদ 5 সেনা জোৱান ভাৰতীয় সেনাৰ কনভয়লৈ গ্ৰেনেড নিক্ষেপ কৰাৰ লগতে সন্ত্ৰাসবাদীৰ ধাৰাসাৰ গুলীবৰ্ষণ হেলিকপ্টাৰেৰে চলিছে সন্ত্ৰাসবাদ বিৰোধী অভিযান মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে